উৎসব হব ইন দ্যাট প্রসেস অকণমান সময় লাগিলেও গভর্নমেন্টৰ ইনটেনশনটোতো কোনো কথা নাই আজি আমাৰ 10 মেৰ পৰা 10 জুনৰ ভিতৰত আমি এটা কৰ্মযোগ্য এটা এক মাহৰ অনুষ্ঠান পাতিব খুজিছো এই সময়ছোৱাৰ ভিতৰতে পুলিচত 16000 এপয়েন্টমেন্ট লেটাৰ আমি ডিস্ট্ৰিবিউচন কৰিম এই সময়ছোৱাৰ ভিতৰতে আমি এডুকেশন ডিপাৰ্টমেণ্টত 22000 এপয়েন্টমেন্ট আমি ডিপাৰ্টমেণ্টত আমি 10000 এপয়েন্টমেন্ট লেটাৰ ডিষ্ট্ৰিবিউচন কৰিম এইবিলাক সব ৰেডি হৈ